ত' ৱেলকাম টু মাই ইউটিউব চেনেল মোৰ চেনেলৰ এটা ভিডিঅ'লৈ আপোনালোকক আকৌ এবাৰ স্বাগতম জনাইছোঁ আৰু কালি মই আহি পালোঁ ৰাইডৰ পৰা আৰু মানে এটা কথা কি ৰাইডৰ পৰা ৰ'ব দে এক মিনিট ত' গাই ৰাইডৰ পৰা আহি কিনে এবাৰ মন্দিৰত যাওঁ বুলি ভাবিছোঁ কাৰণ কি হ'ব কাৰণে যিহেতু ভালে কুশলে আমি ৰাইডটোৰ পৰা আহি পালোঁ আৰু যোৱাৰ আগতে গাড়ী চকাত পানী দিব লাগে সেইকাৰণে পানী চানী দি লৈছোঁ গাড়ী চকাত আৰু যাওঁ মন্দিৰত যায় চাকিখন দি থৈ আহক সেৱা কৰি আহোঁ কাৰণ কি হয় কাৰণে আগন্তুক আৰু বহুত ৰাইড আহি আছে চব যাতে ভালে কুশালে যায় আৰু মোৰ এজন ককা আছে যাম চকাত আৰু ককাহঁতে বোলে এখন গাড়ী লৈছে নতুন গাড়ী তই কি গাড়ী লৈছে আৰু গাড়ীখন লৈ মন্দিৰত আহিব বোলে তই কি গাড়ী লৈছে এবাৰ গাড়ীখনো চাই আৰু মন্দিৰত পূজা কৰা আৰু কিবা কিবি কামো আছে য'ত কৰোঁ আপোনালোকক গোটেইখিনি বস্তু দেখাই আছোঁ তব আজি বহুত দিনৰ মই ইয়াক চলাম পেকিংটো বান্ধি লৈছোঁ তাৰমানে কিবা কিবি বস্তু আছে দিব লগা সেই আৰু তব লগ যাওঁ তো মই আহি পালোঁ খত্ৰা মন্দিৰ এইটো খতৰা মন্দিৰ খত্ৰা সত্ৰ আৰু আহিয়ে গামোচাখন গ'লত লৈ লৈছোঁ যিটো মন্দিৰত যাব আহিলে গামোচাখন লাগে ন আজি অলপ ডাঙৰ ডাঙৰ দেখা হৈছেগৈ মোক চাৰিটো ইফালে কাটি মস্ত ৰাখি দিছোঁ না তাৰপিছতে আৰু এইফালে গাড়ী আমাৰ পকা হাতৰ গাড়ী লৈছি তাকে গাড়ীখন পূজা কৰিবৰ কাৰণে পূজাই সুজাই আহিছোতে চাওকচোন কঠিন লাগিছে গাড়ীখন গাড়ী সেইখন গাড়ী লৈছে মানে ককাহঁতে ককাহঁতৰ যিটো মানে সৌ দাদাটো আছে সৌদাদাটো এখন গাড়ী লৈছে আই টেন নিউজ হয়তো বেষ্ট মডেলটো নহয় তাৰ ওপৰৰ মডেলটো হয় টপ মডেলটো নহয় বেষ্ট মডেলটো নহয় একদম মিডল মডেলটো হয় ভাল গাড়ী আমাৰ আমাৰ কাৰণে বহুত ধুনীয়া গাড়ী মাইলেজো ভাল দিয়ে বা ভালকৈ চলি থাকিব তেনেচনে সন্ধিয়া গাড়ী বহুত ধুনীয়া হয় কেনেকুৱা লাহে লাহে আমিও এখন এখন গাড়ী ল'ব লাগিব সেইখন আই টেন হয় এই সন্ধিয়া আই টেন নিউজ ধুনীয়া এতিয়া যাওঁ ককাহঁতিকে পাৰ্টি দিয়ে নেকি খাওঁ বোলা গাড়ী যিখন গাড়ী আমি চালোঁ সেইখন গাড়ী আমাৰ ককাৰ অঁ ককাই ভালকৈ চলাব গাড়ীখন আৰু ককাই আজি আমাৰ পাৰ্টিও খাব গাড়ীখনত গাড়ীখন কি চলিছোঁ আজি চাৰিদিন হ'ল গাড়ীখন ল'বৰ কাৰণে এই চাৰিদিন হোৱাৰ পিছত আজি ইয়ালৈ লৈ আহিলোঁ শুদ্ধিকৰণৰ কাৰণে আহিলোঁ এতিয়া বৰ্তমান গাড়ীখন শুদ্ধিকৰণ হ'ল তাৰপিছত ইয়াতে আমি মন্দিৰতো ৰ'দত ঘূৰি আছোঁ লাহে লাহে গাড়ীখন লৈ গৈ আছোঁ ৰ'দত যাব আৰু সকলো ঠাইতে য'ত মোৰ ভাগৱত পাঠ হয় এই ভাগৱত পাঠত এই গাড়ীখন লৈ মই যাব পাৰিম মোৰ এটা সুবিধা ঈশ্বৰে মিলাই দিছিল গুণীনাথৰ কি পাঠ সেইখিনিয়ে মোৰ মনৰ আনন্দ আৰু মন যোনে যোনে ভিডিঅ'টো চাই আছে ককাক চিনাকি কৰি দিয়াৰ কোনো প্ৰয়োজন নাই চবে চিনিয়ে পায় ককা আমাৰ হয় হয় দৰং নহয় অসমৰ এজন বিখ্যাত পাঠক হয় তকাক চবে চিনিয়ে পায় ককাই আজি গাড়ীখন লৈছে কিন্তু আমাৰ আমি যদি কেতিয়াবা গাড়ী লওঁ আমি মন্দিৰত মানে সুদ্ধি কৰিবৰ কাৰণে আনো তেওঁ কাপোৰ পৰা আশীৰ্বাদ দিছোঁ যাতে অহা দিনত আমি এনেকুৱা গাড়ী ল'বৰ কাৰণে বাৰু এই সকলোৰে হয় চেষ্টা কৰিলে সকলোৰে হ'ব নিশ্চয় আৰু মোৰ পৰিচয়টো অকল মানে পাঠক বুলিয়ে নহয় আৰু সদৌ দৰঙৰ এটা সাধাৰণ হিচাপে দিহা নামৰ মই এজন তাৰমানে প্ৰশিক্ষকো গতিকে এনেকুৱাকৈ মই ৰাইজক সেৱা কৰি ফুৰি বহুত এটা ভাল পাওঁ ৰাইজে যাতে আশীৰ্বাদ দিয়ে যিখিনি সময় থাকিলোঁ এনেকুৱাকৈ যাতে ৰাইজৰ সেৱাত ল'ৰা ছোৱালীবিলাকৰ সেৱাত মই যাতে থাকিব পাৰোঁ ইয়ে মোৰ প্ৰভুৰ ওচৰত বা আপোনালোকৰ ওচৰত মোৰ সকলোৰে ওচৰত কামনা বেলেগ আৰু মোৰ চিন্তা চৰ্চা একো নাই আমি বজং বলি হনুমানৰ আগত চাকি দিলোঁ তাৰপিছতে তোক চুপ দি কিনে ওলালোঁ এতিয়া যাওঁ মন্দিৰত মন্দিৰত যাওঁ যাই কিনে মন্দিৰ মণিকেইটাৰ ভিতৰত সেৱা কৰোঁ সেৱা কৰি ভগৱানে গৈ পূজোঁ তাৰপিছতে লাহেকৈ ইয়াৰ পৰা ওলাই দিম ত' বলক যাওঁ সেৱা কৰি তো মন্দিৰৰ পৰা আমি মন্দিৰত সেৱা চেৱা কৰি আহিলোঁ আহি কিনে গাড়ীখন থলোঁ মানে মই যাম এটা জেগাত মোৰ গাড়ীখন সেইদিনাখনে মই কিবা ৰিক্সত লৈহে মই বহুত কিবা ৰিক্সত লৈহে গাড়ীখন মানে লৈ গৈছিলোঁ আৰু কিন্তু এতিয়া মানে গাড়ীখন থলোঁ থৈ মই আকৌ আকৌ বেলেগ এখন গাড়ী লৈ যাম এটা জেগাত সেনেকুৱা তো ব'লকচোন যাওঁ সদায় চাহ খাওঁ মাতিছোঁ চাহটো খাই আহোঁ যায় নতুন গাড়ী নতুন গাড়ী লোৱাৰ পাৰ্ট দিছে মানে ককাই লেখৰ হোটেলত ককা চাহটো খাই আমি যাই থাকোঁ ধৰক চাহ এটা খাই ল'লোঁ খাই লৈ কিনে এতিয়া যাম বুলি ল'লোঁ মই যাওঁ এটা জেগাত আৰু ককাহঁতক গুচি গ'ল ঘৰলৈকে ৰেডবল এটা কিনি লৈছোঁ মানে দেহাটো অলপ কিবা কিবা লাগিছে ৰেডবুলটো খাই লওঁ খাই আমি যাওঁ তাতে মই তাৰ পৰা আহি পালোঁ মানে ভিডিঅ' বনাব নোৱাৰোঁ কাৰণ বেলেগৰ ঘৰত গৈছিলোঁ মানে ভিডিঅ' ক'লে সিমান এটা ভাল নালাগে মানুহৰ পৰা কমফৰ্টেবুল হয়েই নহয় ভিডিঅ'ৰ কাৰণে তেতিয়া মই আহি পালোঁ দিপিলা আৰু দীপিলাৰ সেইখিনি কিবা এটা ডকুমেণ্টছ ল'ব লাগে লৈছোঁ মানে কিবা এটা অনলাইন কৰিব লাগে অনলাইন মানে কি হ'ল এই ডকুমেণ্টছখিনি আপডেট কৰিবলগীয়া হৈছোঁ আৰু সেইকাৰণে তো ব'লক এতিয়া যাওঁ দোকানলৈকে আৰু আপোনালোকে ভেজিছা থাকিব শেষলৈকে আৰু কিবা কিবি হৈ গৈছে এইটো অন কৰিলোঁ আৰু এতিয়া যাই থাকোঁ মই আহি ধুনীয়াকৈ আহি পালোঁ মানে কি হ'ল আমাৰ ঘৰত যিহেতু ইণ্টাৰনেট মানে কি বুলি ইণ্টাৰনেট আহিছে ৱাই ফাই নাই চ' মই নেট ভৰাই ল'লোঁ কাৰণ ব্লগ আপলোড দিবৰ কাৰণে নেট লাগে ন নহ'লে আমাৰ ৱাইফাই কানেকশ্যন নাইতো ৱাইফাই কানেকশ্যন আমাৰ এইফালে অহা নাই সেইকাৰণে মানে অলপ প্ৰব্লেম হৈ আছে আৰু এইটো তো সেই বাট নেহি মই দি থাকিম যেনেকৈ নহওক ভিডিঅ' আপোনালোকে অহালৈকে চাই যাব তো এতিয়া ঘৰত যাওঁ মই ঘৰ আহি পালোঁ আৰু ঘৰৰ পৰা আহিছোঁ তাত দেউতা খোজকাঢ়ি অলপমান হেৰি হৈছিল মানে ফ্ৰেছ হৈ গ'লোঁ আৰু মই মানে গাড়ীখন চলাই গ'ল গাড়ীখন এটা প্ৰব্লেম দেখা পালোঁ প্ৰব্লেমটো কি মই কৈ আছো বলকচোন গাড়ীখনৰ ওচৰত যাই কৈ আছো আৰু এইফালে আমাৰ দেউতাই টিভি চাই আছে গতিকে এইটো ভৰি চৰি তুলি বিন্দাজ ভৰি টিভি চাই আছে টিভি চানটো দিলোঁ আৰু এতিয়া বলক সেইফালে গাড়ীখনৰ কি হৈছে চাই লওঁ মই আপোনালোকক দেখাই আছোঁ এইযোৰ আমাৰ ঘৰ এইটো মই গাড়ী থোৱা ঘৰ চাব দেই মানে চাবিটো অন দিলোঁ মানে আজিৰ পৰা কেইদিনমান আগত মই আপোনালোকক দেখাইছিলোঁ মই দুটা লাইট লগাইছিলোঁ এটা এইটো আপোনাৰ ফক লাইট এটা এইটো আৰু এটা এইটো এইটো অনলাইন কিনিব গ'লে আপোনালোকৰ প্ৰায় হেৰিমানতে কমচে কম তিনিশ টকা মানতে এইটো লাইট পায় অনলাইন কিনিব গ'ল আৰু এইটো লাইট কিন্তু মই এইটো দোকানত দোকানতাইছিল মলদল দোকান লওয়ার কাৰণে অলপমান দাম বেশি লৈছিল মানে এই ডাল লগা হৈছিল এই লোহাডাল ফুটাই এই এইটো লাইটটো লগাওঁতে লোহা সোহা ফুটোৱা মিলাই কিনে এক হাজার মান ললে চাগে অঁ এক হাজার টকা টাকা এই দুটো লাইট লগাওঁতে তাৰপিছতে এতিয়া প্ৰব্লেমটো কি হৈছে এটা সব মই এটা বস্তু দেখাম এইটো আপোনাৰ যদি মই এইটো জ্বলে ইয়লোঁ আৰু এইটো লাইটৰ পোহৰ চাওক এইখিনি ঠিক আছে আৰু এইটো লাইটৰ পোহৰ চাওক এইখিনি মই আপুনি এই বাকচটোত পোহৰ উঠি আছে চাওক এইটো পোহৰ দিলে মানে এইটো লাইট থাকে সেই লাইটটো বন্ধ কৰিম চাওক আপুনি দিয়া এই লাইটটো মানে পোহৰ নোহোৱা হৈছে এই লাইটটো এইটো বেয়া হৈছে কিয় বা ইমান দামেদি লগাইছিলো এতিয়া মানে সেই এই লাইটকেইটা আপোনালোকে মানে লগাতেলত চাব পানী চানীকৈ লাগিব নিদিব সেই গাড়ীখনত পানী লাগিলে মানে লাইটকেইটা বেয়া হয় আৰু হাবি কেমেৰাত বাৰু পূৰা দেখা গৈছে মানে পূৰা স্পষ্টকৈ জ্বলি আছে যেনে দেখা গৈছে কিন্তু মানে আপোনালোকে সেইদে গম পাব যে চাওক এনেকৈ ফৰক চাওক সেইটো অলপ বেছিকৈ এইটো কমকৈ তাকে সেইটো প্ৰব্লেম পালোঁ আৰু মোৰ গাড়ীখনতো বেয়াই হৈছে ইয়াৰ চিন বকেটৰ এই বস্তুবিলাক খুলি গৈছে লগাবই হোৱা নাই সেনেকুৱা বস্তু এটা লগোৱাৰ পিছত বেয়া হোৱাৰ পিছত অলপমান মনটো বেয়া লাগে বাৰু বাকী একো নাই গাড়ী বিন্ধা চলি আছে তিনিমান পিছত ভগৱানে দিলে এই গাড়ীখনৰ লগত এইখিনি জেগাত আৰু এখন গাড়ী আহিছে গাড়ী অতি সোনকালে আৰু ছয়মান লাগিব কাৰণ পইচা পাতি অলপমান কথা আছেতো ইমানতো অমিৰ মানুহ নহয় এই পইচা পাতি গোটাব লাগিব চ' আৰু ছয় মাহ সাত মাহ পিছত তাৰপিছত তাৰ ফায়াৰ আই এছ এডভেঞ্চাৰ বাইক ক'ব লাগিব কাৰণ কিয় কাৰণে অঁ ট্ৰিপ কৰিব লাগিবতো ৰাইড কৰিব লাগিব সেইকাৰণে তো আজি ভিডিঅ'টো এইখিনিয়ে আছিল ভিডিঅ'টোতে চাই ভাল লাগিলে লাইক কৰিব কমেণ্ট কৰি জনাব কেনেকুৱা হৈছে আৰু চেমটো ছাবস্ক্ৰাইব কৰি থ'ব আৰু আগলৈ এটা নতুন জেগাত নতুন ভিডিঅ' হৈছে লোকৰ মাজুলীকে বাই